স্বাভিমানী সোণৰ অসম। কথা ধৰণী চেতিয়া, আবৃত্তি বিৰাজ বল্লভ নাথ। লুইত পৰিয়া ডেকা আমি, শৰাইঘটীয়া লাচিতৰ পু। অসমীয়া ৰণুৱা বনোৱা সজোৱা, জাগ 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 মুক্তিকামী, জাগ জাগ্ৰত বিমানী। কল্কি যুগত সূচনা হ'ল ভিন্ন মহামাৰী, ভিন্ন মাৰণাস্ত্ৰ। জাগ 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 আজি জাগ, হেৰৌ অসমীয়া স্বাভিমানী খিলঞ্জীয়া ভাইহঁত, জাগ আজি জাগ। হেৰৌ স্বাভিমানী খিলঞ্জীয়া ভাইহঁত, চল বল কৌশল, অসমীয়াৰ স্বাভিমান যাওঁ যাওঁ হ'ল। আহোই ওলাই ওলাই, জাতি মাটি ভেটি যাওঁ যাওঁ হ'ল। সাতাম পুৰুষীয়া এনাজৰীডাল চিগু চিগু হ'ল। ৰাম ৰাজ্য ভাঙো ভাঙো হ'ল। অসমীয়া জাতিটো জহন নামে যাওঁ যাওঁ হ'ল। অসমীয়া সমাজখনো ৰসাতলে যাওঁ যাওঁ হ'ল। শংকৰী সংস্কৃতি নৃত্য গীত যাওঁ যাওঁ হ'ল। অসমীয়াৰ বাপতি সাহোন বিহুতিও যাওঁ যাওঁ হ'ল। বহিৰাগতৰ বোজা লওঁ লওঁ হ'ল। কত ঘাত প্ৰতিঘাত সংঘাত সংঘৰ্ষ, নানা দেশৰ নানা মানুহ, কাৰ কি যে সৰলতা, নানা ভেমৰে নানা মানুহ, কাৰ কি যে অভিসন্ধি। কোনে বুজিব কাৰ কি মতলব, নানা চক্ৰান্ত নানা ষড়যন্ত্ৰ। হেৰৌ স্বাভিমানী খিলঞ্জীয়া ভাইহঁত, আমি লুইত পৰিয়া ডেকা। আমাৰ কি ভয়, আমি নিৰ্ভয়, আমি লাচিতৰ সহযোগী ভাইহঁত। ঐ তহঁত সাৰে আছনে? সাৰে আছে জনগণ। অসমীয়া লুইত পৰিয়া ডেকা, আমি নজোৱান, আমি লাচিতৰ সহযোগী তেজাল ডেকা। আহা একতাৰ দোলেৰে বান্ধো, সাতাম পুৰুষৰ মান ৰাখো, ৰাখো অসমৰ মান, বোলো জয় জয় অসম। আহা দুৰ্নীতিমুক্ত কৰোঁ, গঢ়ো এখনি নতুন সমাজ, দূৰ কৰোঁ সমাজৰ হিংসা খিয়াল, আকৌ জিলিকাই তুলিম সোণৰ অসম, পুনৰ চলিব ৰাম ৰাজ্য। ভাৰতবৰ্ষ সাত ভনীৰ দেশ, ভিন্ন ফুলেৰে সজাই তোলা বাগিচাখনি, গৰীয়া মৰীয়া বাৰে ৰহণীয়া জাতি অসমীয়া। ভিন্ন জাতি উপজাতি, ভাষা উপভাষা, ভিন্ন কৃষ্টি সংস্কৃতিৰে সমৃদ্ধ। শিৰোমণি ভাৰতবৰ্ষ মোৰ জনমভূমি, মণিকাঞ্চন সংযোগ, ধোঁৱাহাট বেলগুৰি, শংকৰ মাধৱৰ মিলন। এইখন শংকৰ আজানৰ দেশ, এইখন অসম সমন্বয়ৰ, দুষ্কৃতিক সংস্কৃতিৰে পৰাস্ত কৰা এইখন অসম সাতাম পুৰুষৰ। এইখন অসম নেতাজীৰ আদৰ্শস্বৰূপ আঁঠুমূৰীয়া বস্ত্ৰ পিন্ধা ফকীৰৰ দেশ। এইখনেই আমাৰ শৰাইঘটীয়া লাচিতৰ দেশ, ঐক্যৰ সংহতিৰ ঐতিহ্যৰে ভৰা খিলঞ্জীয়া স্বাভিমানৰ প্ৰতীক। নানা জাতি উপজাতি একেডাল এনাজৰীৰে সবে মিলি হলো আমি অসমীয়া জাতি। এইখনেই আমাৰ সাতাম পুৰুষীয়া চাওঁতি যুগীয়া স্বাভিমানী সোণৰ অসম।